Welcome to my YouTube channel Thaneswar A Little Help. মৰমৰ ছাত্ৰ ছাত্ৰীসকল, আজি মই তোমালোকক লেসন 3 বৰ্ডটোক কবিতাটো পঢ়িম। প্ৰথমতে মই তোমালোকক এটো কেনেকৈ পঢ়া হয় এটো মই পঢ়ি শুনাম, তাৰ পিছত মই অসমীয়াত অনুবাদ কৰি দিম। এটা প্ৰথমতে তোমালোকে চোৱা এটো কেনেকৈ পঢ়া হয়। Bird talk. Think, said the robin. Think, said the joy, sitting in the garden, talking one day. Think about people the way they grow. They don't have feathers at all, you know. They don't eat beetles. They don't grow wings. They don't like sitting on wires and things. Think, said the robin. Think, said the joy. Aren't people funny to be that way? এটা তোমালোকে দেখা পালা এইটো কেনেকৈ পঢ়া হয়। এতিয়া মই এইটো অসমীয়াত অনুবাদ কৰি দিম। বাৰ্ড টক মানে চৰাইবোৰৰ কথা বতৰা। এদিন দুটা চৰাই ৰবিন আৰু জয়ে এডাল গছত বহি মানুহৰ বিষয়ে আলোচনা কৰি আছিল। প্ৰথমতে ৰবিনে কৈছিল, থিং, said the robin. অ জয়, তুমি ভাবি চোৱাচোন, মানুহবোৰে কেনেকৈ থাকে। আকৌ জয়ে কৈছিল, থিং, said the joy. অ ৰবিন, তুমি ভাবি চোৱাচোন, মানুহবোৰে কেনেকৈ থাকে। এই ৰবিন আৰু জয়ে এডাল গছত বহি খুব ধুনীয়াকৈ আলোচনা কৰিছিল। Sitting in the garden, talking one day. এডাল ঠানিত এখন বাগিচাত বহি আলোচনা কৰি আছিল। নেক্সট পেৰাগ্ৰাফ তোমালোকে চোৱা। Think about people the way they grow. মানুহবোৰে কেনেকৈ ডাঙৰ হয় তুমি ভাবি চোৱাচোন ৰবিন। They don't have feathers at all, you know. তুমিতো জানাই তেওঁলোকৰ অকমানো পাখিও নাই। তেওঁলোকে ভাবি আছে মানুহবোৰৰ পাখি নাই, কি কেনেকৈ হাস্যকৰ কথা ভাবি আছে। আমাৰ কাৰণে পাখিটো নাথাকে মানুহ আমি জানোৱেই, কিন্তু চৰাইবোৰৰ কাৰণে আমাৰ পাখি নথকাটো খুব হাস্যকৰ বা খুব ভাবিবলগা কথা। আমিতো এনেকৈ চৰাইবোৰে আমাৰ বিষয়ে ভাবিব বুলি আমিতো কেতিয়াও নাভাবোঁ, কিন্তু চৰাইবোৰে আমাৰ বাবেও ভাবে। নেক্সট লাইন তোমালোকে চোৱা। They don't eat beetles. তেওঁলোকে গুবৰুৱা বা বিটলছ নাখায়। They don't grow wings. তেওঁলোকৰ ডেউকাও নাই। They don't like sitting on wires and things. তেওঁলোকে তার বা বস্তুৰ ওপৰত বহিব নোৱাৰে। তেওঁলোকে ভাবি আছে মানুহবোৰে গোবৰো নাখায়, ডেউকাও নাই, আৰু তাৰ বা বস্তুৰ ওপৰত বহিব নোৱাৰো। আমাৰ কাৰণে ডেউকা নথকা বা পাখি নথকা আমাৰ কাৰণে ডাঙৰ কথা নহয়, কিন্তু তেওঁলোকে আমাৰ যে ডেউকা নাই বা পাখি নাই এইটো আমাক খুব লক্ষ্য কৰি থাকে আৰু আমাৰ বিষয়ে ভাবি থাকে। এনেকৈ ৰবিন আৰু জয়ে বাগিচাত বহি খুব ধুনীয়াকৈ আলোচনা কৰি আছে। তেওঁলোকে ভাবি আছে মানুহবোৰে কেনেকৈ থাকে। তেওঁলোকে গছৰ ঠানিত বহিব নোৱাৰে বা তাৰত বহিব নোৱাৰে। তেওঁলোকৰ ডেউকাও নাই, গোবৰো নাখায়, কেনেকৈ থাকে ঠিক তেনেকৈ তেওঁলোকে ভাবি আছে। আৰু নেক্সট পেৰাগ্ৰাফ তোমালোকে চোৱা। থিং, said the robin. অ জয়, তুমি ভাবি চোৱাচোন। জয়ে কৈছে, থিং, said the joy. অ জয়, তুমি ভাবি চোৱাচোন। Aren't people funny to be that way? এইবোৰৰ কাৰণে মানুহবোৰ হাস্যকৰ নহয়নে? ৰবিনে জয়ে ইয়াৰ কাৰণে আমাক বা মানুহবোৰক হাস্যকৰ বাবে কোৱা হৈছে। ইয়াৰ কবি হ'ল এলেন ফিচাৰ। এতিয়া তোমালোকে দেখা পালা ইয়াতে কবিয়ে কি ক'ব বিচাৰিছে। এক্টিভিটিছত যাম। প্ৰথম আছে let's see how much we have understood. এতিয়া চাও বলো আমি কিমান বুজি পালো। Write the rhyming words from the poem
for the ones given below. এতিয়া আমি এই কবিতাৰ পৰাই একে উচ্চাৰণ শব্দবোৰক লিখো আহা। তোমালোকৰ কাৰণে এটা লিখা আছে, আনবোৰ তোমালোকে কবিতাৰ পৰাই বাছি উলিওৱা। প্ৰথমতে আছে sing, S-I-N-K, sing. ইয়াৰ ৰাইমিং ৱৰ্ডছ হ'ব think, T-H-I-N-K, think. নেক্সট আছে crow, C-R-O-W, crow. আমি লিখিব পাৰোঁ grow, G-R-O-W, grow. নেক্সট আছে swings, S-W-I-N-G-S, swings. আমি লিখিব পাৰিম wings, W-I-N-G-S, wings. নেক্সট আছে honey, H-O-N-E-Y, honey. ইয়াতে আমি লিখিব পাৰোঁ funny, F-U-N-N-Y, funny. বা তোমালোকে কবিতাত নথকা বেলেগ লিখিলেও একো নহয়, কিন্তু ইয়াতে কবিতাত থকা লিখিবলৈ কৈছে। নেক্সট তোমালোকে চোৱা, ৰাইট দ্য আনচাৰ অফ দ্য ফলোইং কুৱেশ্যনছ। তলৰ প্ৰশ্নবোৰৰ উত্তৰ লিখা। এ নম্বৰ আছে হুইচ বাৰ্ডছ আৰ টকিং ইন দ্য পয়েম। কবিতাত কি কি চৰাইয়ে আলোচনা কৰি আছিল? আমি জানো ৰবীন আৰু জয়ে আলোচনা কৰি আছিল। ইয়াতে আমি লিখিব পাৰিম ৰবীন এণ্ড জয় আৰ টকিং ইন দ্য পয়েম। বি নম্বৰ আছে হু আৰ দে টকিং এবাউট। চৰাইবোৰে কাৰ বিষয়ে আলোচনা কৰি আছে? আমি জানো চৰাইবোৰে মানুহৰ বিষয়ে আলোচনা কৰি আছে। ইয়াতে আমি লিখিব পাৰিম দে আৰ টকিং এবাউট পিপল। চি নম্বৰটো চোৱা, দে ডু নট হেভ ফিডাৰ্ছ এট অল। তেওঁলোকৰ অকমানো পাখি নাই। হু আৰ দে হিয়াৰ। ইয়াতে তেওঁলোকৰ বোলে কাৰ কথা কোৱা হৈছে? আমি জানো ইয়াতে তেওঁলোকৰ বোলে মানুহবোৰৰ কথা কোৱা হৈছে। গতিকে ইয়াৰ উত্তৰ হ'ব এনেকুৱা, হিয়াৰ দে মিনছ পিপল। বা আমি এনেকুৱা লিখিব পাৰোঁ পিপল আৰ দে হিয়াৰ, এনেকুৱা লিখিব পাৰোঁ। ডি নম্বৰ তোমালোকে চোৱা, বাৰ্ডছ ইট বিটেলছ। চৰাইবোৰে গৰুৱা খায়। দে গ্ৰ' উইংছ। তেওঁলোকৰ ডেউকাবোৰ গজে। দে লাইক চিটিং অন ৱায়াৰ্ছ এণ্ড থিংছ। তেওঁলোকে তাঁৰ আৰু বস্তুৰ ওপৰত বহিব পাৰে। হু আৰ দে হিয়াৰ। ইয়াতে তেওঁলোক বোলে কাৰ কথা কোৱা হৈছে? আমি জানো ইয়াতে তেওঁলোকৰ বুলি চৰাইবোৰৰ কথা কোৱা হৈছে। গতিকে ইয়াৰ উত্তৰ হ'ব এনেকুৱা, দে মিনছ বাৰ্ডছ। বা আমি এনেকুৱা লিখিব পাৰোঁ বাৰ্ডছ আৰ দে হিয়াৰ। নেক্সট ই নম্বৰত আছে ৱাই একৰ্ডিং টু ৰবিন এণ্ড জয় আৰ পিপল ফানি। ৰবিন আৰু জয়ৰ মতে মানুহবোৰ কিয় ফানি বা হাস্যকৰ? আমি জানো ৰবিন আৰু জয়ৰ মতে মানুহবোৰ ডেউকা নথকা বা পাখি নথকাৰ কাৰণে মানুহ হাস্যকৰ, বা মানুহবোৰে তাৰ বা গছৰ ওপৰত বহিব নোৱাৰে বা গোবৰো নাখায়, তাৰ কাৰণে মানুহবোৰ হাস্যকৰ। গতিকে আমি এনেকুৱা লিখিব পাৰোঁ একৰ্ডিং টু ৰবিন এণ্ড জয় পিপল ডোন্ট হেভ ফিডাৰ্ছ এণ্ড উইংছ চ' পিপল আৰ ফানি। আজি মই ইমানতে সমাপ্ত কৰিলোঁ। ধন্যবাদ।